নমস্কাৰ পুনৰ মোৰ অন্য এটি ভিডিঅলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি বহুত দিনৰ মূৰত ভিডিঅ' কৰিছোঁ দেই একেবাৰে মানে সময় নাই আৰু যিহেতু এতিয়া মই দোকানৰ পৰা আহিলোঁ ভাত খাম বুলি ঘৰত ভাত খোৱাৰ মজাই বেলেগ দোকানত খাই থাকিলেও মানে কেতিয়াবা ভাল নালাগে দোকানত খাই সেইটো কাৰণে বেছিভাগ মই ঘৰতে ভাত খাবলৈ আহোঁ মানে এয়া প্ৰথমতে কি কি ল'লোঁ সেইখিনিকে চাই লওঁ কথা পাতিম আৰু লাহে লাহে খাই খাই আৰু কথা পাতি থাকিম কি কি লৈছোঁ চাই লওঁ আজি বহুত খানা স্পেচিয়েল দেই বোৱাৰী আৰু পাহিয়ে বনাই দিছে আজি এইফালে হ'ল পটল ভাজি দিছে ইফালে খুতুৰা চব্জি ভাজি ইফালে পিঁয়াজ জলকীয়া ইয়াত আছে আকৌ এইটো ভাতকেৰেলা তিতাকেৰেলা মাছ তাৰপিছতে ইয়াতে বনাইছে ৰহ দালি তাৰপিছত ইফালে দুইফালে দু পিচ লেগ পিচ দিছে একদম বঢ়িয়া আৰু এতিয়া বৰ বেছি দেৰি নকৰোঁ আৰু দোকানত ঠিকছে আৰু মানে আলুৰ বস্তা সিফাল সিফাল কৰি বেছিকৈহে ভোক লাগে নিচিনা লাগি থাকে মানে বস্তাখিনি যেতিয়া দাঙিম নহয় টুকুৰিকেইটা দাঙিম তেতিয়া মানে বেছিকৈহে ভাতটো মনত পৰি থাকে আৰু ভোক লাগি থাকে মানে পেট খালী হৈ যোৱা নিচিনা লাগে আৰু সেইটো কাৰণে বৰ বেছি দেৰি নকৰোঁ এতিয়া খাবলৈ আৰম্ভ কৰোঁ আৰু আজি প্ৰথমতে খুতুৰা শাকৰ লগতে খাম আৰু খাই খাই আপোনালোকক মোৰ জীৱনৰ কাহিনী এটা ক'ম এইবাৰ মই নিজৰ লাইফৰ কাহিনীয়ে ক'ম দেই লোকৰ নকওঁ এইবাৰ মোৰ সৰুতে কি কি হৈছিলে মই কেনেকুৱা আছিলোঁ সেইখিনি আপোনালোকৰ মাজলৈ আজি আনিম বুলি ভাবিছোঁ কৃষ্ণ বহুত টেষ্টি হৈছে খুতুৰা শাকটো ধুনীয়া টেষ্টি হৈছে দেই আমাৰ মানে মোৰ মানে নিজৰ জীৱনৰ কাহিনী আপোনালোকৰ মাজত আজি লৈ আহিম আহিছোঁ আৰু আপোনালোকে শুনি চাবচোন আপোনালোকৰ লগত এনেকুৱা হৈছে নে নাই আমাৰ আছিলে ছোৱালী চাৰিজনী ল'ৰা এটা তাৰে চবতকৈ ডাঙৰ ছোৱালী মই আৰু বহুতে গমে পায় বহুতৰ লগতে বহুতে গমে পায় ল'ৰাই হওক বা ছোৱালীয়ে হওক ঘৰখনৰ ডাঙৰ হ'লে কিছুমান সময়ত বহুত বেয়া চবতকৈ ঘৰৰ ভিতৰত ডাঙৰ হ'লে কিছু কিছু ক্ষেত্ৰত বহুত বেয়া আৰু কিছু ক্ষেত্ৰত ভাল আৰু এটা কথা ক'ম ছোৱালী মানুহে মাক বাপেকৰ ঘৰৰ ওচৰত বিয়া হ'লে কিছুমান ক্ষেত্ৰত বহুত বেয়া হা আৰু কিছুমান ক্ষেত্ৰত ভাল দূৰত যোনে বিয়া হৈছে ইয়াৰ কাৰণে বহুত লাকি বুলি মই ভাবোঁ আৰু বহুত দিনৰ মূৰত এদিন ঘৰলৈ আহিব কিমান হেঁপাহ হেঁপাহ বহুত দিনৰ মূৰত এদিন ঘৰলৈ আহিব আমি যিহেতু ওচৰত বিয়া হৈছোঁ সদায় পাই থাকোঁ তাৰ মানে আনন্দটো অলপ বেলেগ হয় আৰু তাৰপিছত ভাইটিটো মোৰ পিছৰ ভণ্টিকেইটাও মোৰ পিছৰ মই ঘৰৰ চবতকৈ ডাঙৰ হ'লোঁ নহয় ভাইটোৰ কাৰণে কি হ'ল আৰু তেতিয়া আমাৰ দেউতাই ছোৱালীক খুব মৰম কৰে চাৰিজনী ছোৱালী যদিও দেউতাই কেতিয়াও আমনি নাপায় মানে ইমানেই মৰম কৰে ল'ৰাটোতকৈ ছোৱালীকেইজনীকহে বেছি মৰম কৰে মানে দেউতাই এনেকুৱা কৰোঁতে মানে ল'ৰা এটাও যদি তাক যিমান মৰম কৰে তাতকৈ বেছি ছোৱালী চাৰিজনীক দেউতাই মৰম কৰে ইমানেই মৰম কৰে এৰা ছোৱালী এইজনী তাৰপিছত কি হ'ল আৰু এনেকৈ এদিন দুদিন কৰি আমিও ডাঙৰ হ'লোঁ তাৰপিছত
মোৰ যেতিয়া 12 বছৰমান বয়স হয় আৰু তেতিয়া মানে আমাৰ মাৰ বহুত ডাঙৰকৈ বেমাৰ হ'ল বেমাৰ হৈছেও হৈছে কমচে কম 6 বছৰ 7 বছৰমান বেমাৰ হৈ থাকিলে মানে ইমান ফুৰ্তিত ইমান উলহেমালহে মানে কিমান ধুনীয়াকৈ ঘৰ সংসাৰ কৰি মা দেউতাহেঁতি আমাক ডাঙৰ দীঘল কৰি কিমান ধুনীয়া সুখৰ সংসাৰ আৰু আমাৰ দেউতাই মানে সৰু সুৰা চাকৰি এটা কৰে আৰু পিয়ন চাকৰি বৰ বেছি ডাঙৰ চাকৰিও নহয় হ'লেও আৰু ঘৰখন যে ধুনীয়াকৈ চলিব পৰা যায় আৰু নিজৰ ল'ৰা ছোৱালীকেইটাৰ লগতে আৰু তাৰপিছত কি হ'ল মায়ে বেমাৰ হৈ গ'ল মোৰ পিছৰ সৰু সৰু ভাই ভনীকেইটাক ডাঙৰ কৰিবলগীয়া হৈ গ'ল চাবলগীয়া হৈ গ'ল ঘৰখনৰ ভিতৰত ময়ে ডাঙৰ তেনেকৈ আৰু বহুত সমস্যা হৈ গ'ল আৰু যেতিয়া মায়ে বেমাৰ হ'ল যেতিয়া মায়ে বেমাৰ হৈ গ'ল তেতিয়া মাৰ বদলি মই ঘৰ চম্ভালিবলগীয়া হৈ গ'ল আজি ভাল হ'বনে কালি ভাল হ'বনে ইমান চিকিৎসা কৰিছে ডক্টৰ দেখাইছে ডক্টৰ দেখাইছে নিজৰ ঘৰৰ পূজা পাতল কৰিছে তেনেকৈ আৰু বহুত মানে কষ্ট আৰু এদিন দুদিন কৰি দিনটো গৈ আছে মাৰ বেমাৰো ভালেই নহয় ভালেই নহয় তাৰপিছত বহুত কষ্ট আৰু কি ক'বা ঘৰখনৰ যদি মাইকী মানুহজনী যদি বেমাৰী হৈ উঠিব নোৱাৰে ঘৰ চলাব নোৱাৰে ঘৰৰ কাম বন কৰিব নোৱাৰে তেতিয়া ঘৰখনত কিমান কষ্ট ইফালে ল'ৰা ছোৱালী সৰু সৰু হৈ আছে কি কৰিম তেনেকুৱা এদিন দুদিন কৰি মানে দিনবোৰ গৈ আছে ইফালে চিকিৎসা কৰি আছে ভাল নহয় ভাল নহয় এনেকৈ আৰু এদিন দুদিন কৰি দিনটো পাৰ হৈ গৈ আছে তেনেকৈ হৈ এদিনাখন কি হ'ল আমিও লাহে লাহে ডাঙৰ হ'লোঁ তেনেকৈ বছৰবোৰ পাৰ হৈ গৈ আছে তাৰপিছত উপায় নাই দৰমাৰ টকাকেইটাই নোজোৰে তেনেকুৱাতে আৰু লাহে লাহে মাটি বাৰীও বিক্ৰী কৰিব ধৰিছে আৰু ধৰি চিকিৎসা কৰিবৰ কাৰণে তাৰপিছতো ভাল নহয় কি কৰিব উপায়হীন তেনেকুৱাহে আমাৰ মানে নিজৰ থকা ঘৰটো চাউনি কৰিব পৰা নাই আৰু মাৰ যিহে বেমাৰ গোটেই মানে টকা পইচাবোৰ মাৰ বেমাৰতে যায় তাৰপিছত ময়ো স্কুল ক্ষতি কৰিবলগীয়া হয় প্ৰায়ভাগে স্কুল ক্ষতি কৰিবলগীয়া হয় আৰু এদিন গ'লে সপ্তাহটোৰ ভিতৰত দুদিন গ'লে বাকী কেইদিন এবচেণ্ট তেনেকুৱা কৰি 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 ইমান দিন যাম আৰু লাষ্টত গৈ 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 3 বছৰ মানে এনেকৈ কষ্ট মষ্টে পঢ়িলোঁ আৰু তাৰপৰা লাষ্টত গৈ গৈ স্কুল এৰিবলগীয়া হৈ গ'ল মোৰ আৰু ইমান সপোন কি সপোন আছিলে আজি আপোনালোকৰ মাজত কৈ দিওঁ দেই চুলিটো বহুত দীঘলকৈ ৰাখিব মন যায় ৰাখিব মন গৈ মানে ভাল লাগে আৰু যাৰ চুলি বহুত দীঘল তাৰমানে মোৰ বহুত পচন্দ আৰু মোৰ চুলিখিনি খুব দীঘল কৰিব মন যায় মানে আমাৰ মাৰ চুলি বহুত দীঘল আৰু দীঘল চুলি মই খুব ভাল পাওঁ তাৰপিছতে কি হ'ল আৰু পঢ়ি শুনি ডাঙৰ হয় মানে মাষ্টৰণী হ'ব মন যায় আৰু যেতিয়া ব্লেক বৰ্ডটোত বগা চকটোৰ লগত লিখি লিখি পঢ়াই থাকে আমাক বাইদেউহেঁতি সেইটো মোৰ খুব পচন্দ আৰু আৰু মই সৰুৰ পৰাই তেতিয়া কল্পনা কৰিছোঁ আৰু
এদিনাখন ডাঙৰ হয় মই চাকৰি কৰিম যিহেতু এতিয়া মই বেলেগ চাকৰি নকৰোঁ মই মাষ্টৰনীহে কৰিম তেনেকৈ ভাবিছোঁ আৰু হয় এনেকৈ ভাবি পিনে পঢ়োঁ আৰু খুব এফালে মায়ে বেমাৰ কাৰণে স্কুলো ইমান এবচেণ্ট হয় স্কুলতো ছাৰ বাইদেউহেঁতি মাৰেও কেতিয়াবা এজনী ছোৱালী কেলৈ ইমান এবচেণ্ট কৰে বোলে এনেকুৱা কৰোঁতে কৰোঁতে আৰু এদিনাখন সঁচাকৈ মানে নিজৰ পঢ়াটো এৰিবলগীয়া হৈ গ'ল আৰু যিহেতু আমাৰ মায়ে এনেকুৱা বেমাৰ হৈ গ'ল নহয় এনেকুৱা বেমাৰ হৈ গ'ল একেবাৰে উঠিব নোৱাৰা হৈ গ'ল এনেকুৱা অৱস্থা তেতিয়া পাঁচটাকৈ ভাই ভনী ঘৰখন কোনে চম্ভালিব তেতিয়া মানে আমাৰ বৰমা বৰদেউতাহঁতৰ লগত নেথাকোঁ তেতিয়া সিহঁতে থাকে ধেমাজিত আমাৰ দেউতাই চাকৰি কৰে বুলি বাৰু পিয়ন চকীদাৰ হ'লেও সৰু সুৰা হ'লেও চাকৰি কৰে বুলি আমাক জোনাই ৰাখিছে এতিয়া ইমান দূৰ বৰমা বৰদেউতা সিহঁতি মাজে সময়ে আহি চাই মেলি যায় সকাম নিকাম কৰি দিয়ে সিটো সিটো কৰি দিয়ে কিন্তু যে সিহঁতৰো নিজৰ নিজৰ সংসাৰ থাকিব নোৱাৰে তেনেকুৱা কৰি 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 মই ভালকৈ পঢ়িবই নেপালোঁ মানে মেট্ৰিকটো দিব নেপালোঁ তেতিয়াই মানে স্কুলে দিবলগীয়া হৈ গ'ল আৰু তেতিয়া মানে ইমানেই দুখ লাগে যেতিয়া লগৰ ল'ৰা ছোৱালীবোৰে মেট্ৰিক পাছ কৰি কলেজত যায় আৰু তেতিয়াৰ দিনত আমাৰ দিনত মেখেলা চাদৰ পিন্ধিব দিয়ে আৰু কি ধুনীয়াকৈ ইউনিফৰ্মৰ মেখেলা চাদৰযোৰ পিন্ধি যাব পিন্ধি গ'লে সেই খিৰিকীৰ ফাকেদি আমি কোৱাটাৰতে থাকোঁ মানে যিহেতু মায়ে বেমাৰ হৈ ঘৰটো চাউনি কৰিব নোৱাৰি মানে ঘৰটো এৰি আমি মানে কোৱাটাৰলৈ আহিবলগীয়া হৈ গ'ল আৰু টকা পইচাৰ অসুবিধা মানে গোটেই বেমাৰতে গৈ থাকে আৰু তেতিয়া মানে সেইখিনি মাটিও বেচিবলগীয়া হৈ গ'ল বেচি মেলি আমি কোৱাটাৰলৈ আহিলোঁ মাক চিকিৎসা কৰিবৰ কাৰণে কোৱাটাৰলৈ আহিলোঁ কোৱাটাৰত থাকিলোঁ লাষ্টত গৈ মানে মোৰ পঢ়াও বাদ দিবলগীয়া হ'ল আৰু তেতিয়া ময়ে মা ময়ে দেউতা হৈ ঘৰখন চম্ভালিবলগীয়া হ'ল আৰু ভাই ভনীকেইটাক কিন্তু ভাই ভনী গোটেইকেইটাক পঢ়ালোঁ বি এ পাছ কৰালোঁ এম এ পাছ কৰালোঁ আমাৰ পাঁচজনকে কিন্তু মোৰ নিজৰ কপালত নাই তাৰপিছত কি কৰোঁ আৰু একদম খিৰিকীৰ ফাকে দি আৰু কাঠৰ খিৰিকী এনেকৈ এনেকৈ ফাক থাকে নহয় তাৰপৰা এনেকৈ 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 লুকাই লুকাই জুমি জুমি চাওঁ আৰু সিহঁতৰ কলেজৰ যোৱাটো কলেজলৈ যোৱাটো তাৰপিছত খুব কান্দো কলিজা বিকা তাৰপিছত খুব কান্দো কান্দাৰ পিছত কি হ'ল আকৌ মা দেউতাও দেখিব দেখিলে সিহঁতে দুখ পাব বুলি ভাবি মানে সেইটো লুকাই লুকাই কান্দিব লাগে দেখাইও কান্দিব নোৱাৰো তেনেকে আৰু জীৱন জিন্দাবাদ আৰু লগৰ লগৰীয়াই পঢ়ি শুনি চাকৰি কৰিলে তাৰপিছত মই বিয়া বাৰু হ'লোঁ মোৰোতো পঢ়া শুনা নাই ঘৰখনতো মানুহটোৰ চাকৰি নাই ঘৰখনো চলিবলৈ অসুবিধা মই যদি বি এটোকে যেনে তেনে পাছ কৰিব পৰা হ'লেও টুৱেলভটোকে পাছ কৰিব পৰা হ'লেও প্ৰাইভেট স্কুল এখনত সোমাই জব কৰিব পাৰিলোহেঁতেন তাকো নাই সেইটো কাৰণে লাষ্টত কি কৰিবলগীয়া হ'ল এনেই হাতত হাত ৰাখি বহি থকাতকৈ মোৰ চবতকৈ বেছ হ'ব চব্জি বিক্ৰী কৰাটো বুলি মানে চব্জি বিক্ৰী কৰি বিয়া হোৱাৰ পিছত মানে চব্জি তব্জি বিক্ৰী কৰি ল'ৰা ছোৱালীক ডাঙৰ কৰিলোঁ আৰু মানে জীৱনৰ সংগ্ৰামটো ক'লেতো কাহিনীটো বহুত দীঘল হ'ব মানে আজি চৰ্টকৈ অকণমান কৈ দিলোঁ আৰু সেয়ে আৰু মোৰ কাহিনীটো তেনেকুৱা আৰু মাষ্টৰনী হ'ব নেপালোঁ কিন্তু চব্জি বেপাৰী হ'লোঁ দোকানী এতিয়া খাই লওঁ আৰু শুনিলেই নহয় মোৰ কাহিনীটো বেলেগ এখন ভিডিঅ'ত আৰু বাকীটো আপোনালোকৰ মাজলৈ লৈ আহোঁ আৰু সেই তেনেকৈ আৰু ঘৰ মাষ্টৰনী সপোন চব্জি বেপাৰী যিয়ে নহওক বাৰু মই এনেকুৱা হ'লেও মই মেট্ৰিক পাছ কৰিব নোৱাৰিলোঁ মোৰ ভাই ভণ্টিহেঁতি মোৰ ভাই ভনীকহেঁতি গোটেই ভালকৈ পঢ়িছে বি এ পাছ কৰিছে এম এ পাছ কৰিছে কিছুমানে ডাবল এম এ পাছ কৰিছে
মোৰ পিছৰ চাৰিজন চাৰিটা ভাই ভণ্টি মোৰ পিছৰ চাৰিটা ভাই ভনী আৰু সেইটো কাৰণে মোৰ বহুত ভাল লাগে মই নিজে নপঢ়িলেনো কি হ'ল আৰু মোৰ ভাই ভণ্টি ভাই ভনী হেতি ধুনীয়াকৈ পঢ়িছে সেনেকৈ আৰু তথাপি মই সুখী আৰু এনেকুৱাই আৰু ভাল ভাল কাহিনী আপোনালোকৰ মাজলৈ লৈ আহিম আৰু মোৰ নিজৰ কাহিনীটো ক'লো আৰু আছে ক'বলৈ আৰু পিছত ক'ম আৰু এদিনাখন কিমান মধুৰ সপোন ভালকৈ পঢ়িম এদিনাখন ধুনীয়াকৈ চাকৰি কৰিম ধুনীয়াকৈ থাকিম বুলি এতিয়াও বাৰু ভালে আছে ভালকৈ আছোঁ বাৰু একো দুখ নাই তথাপিতো আৰু লগৰকেইটাক দেখিলে অকণমান বেয়া লাগে আৰু কিন্তু কথা পাতি পাতি ভাতখিনি খালোঁ দেই বৰ টেষ্টি হৈছে সেইখিনি হ'লে ক'বলৈ পাহৰি গৈছোঁ বহুত ধুনীয়া টেষ্টি হৈছে খুতুৰা শাকটো বহুত দিনৰ মূৰত খাইছোঁ ভাল লাগিছে বহুত নাতি দুটাক মানে মাকে টিভি দেখাই দেখাই ভাত খুৱাই আছে নহ'লে খাবলৈ নিবিচাৰে খাই থকাৰ কাৰণে মোৰ ওচৰত আদি অহাই ন মোৰ পিছৰ ভণ্টিজনী চাকৰিও পালে তাই চাকৰিও কৰে সেইটোও ভাল লাগিলে আজি যদি পঢ়া শুনা নোহোৱা হ'লেতো তাই চাকৰিখনো চাকৰিটো নহ'লহেঁতেন মই পঢ়িব নেপালোঁ কি হ'ল মোৰ ভাই ভণ্টিকেইটাতো পঢ়িছে সেইটোৰ কাৰণে মোৰ বহুত ভাল লাগে আৰু আৰু মোৰ পিছৰ ভণ্টি এজনী জব কৰি আছে সেইও ভাইটিও সৰু সুৰাকৈ ব্যৱসায় কৰিছে চবেই ঠিকে থাকে আছে আৰু সেইটো কাৰণে ভাল লাগিছে তাৰপিছত মা মা তেতিয়া মা তেনেকৈ আৰু বেমাৰ মাৰ ভালেই নহ'ল আৰু তথাপি এতিয়া বেমাৰী হ'লেও আছে এতিয়ালৈকে ঈশ্বৰৰ আশীৰ্বাদত দেউতা নাই আৰু লেগ পিচ এপিচ চাইড কৰি থৈ দিছোঁ পিছত আদি অঞ্চু খাব মাকে ভাত খুৱাই দিলে নহ'লে মোৰ লগতে আহি খালেহেঁতেন আদি অঞ্চু লগত খালে ভাল লাগে
আদি লগত থকা হলে এনেকে মুচি দিলে হেতেন বেচেরা মাকে টিভি চাই চাই ভাত খালা টিভি চাই চাই ভাত টিভি দেখাই যদি ভাত খায় কিমান খাইছে বুলি গম নাপায় ধুনীয়াকে খায় নহলে নেখায় সেই বুলি মাকে ফুচলাই খুৱাই খুৱাই থৈ দিলে নহলে হাগি গল এজন আজিলৈ মোৰ খোৱা হৈ গ'ল আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই।